মই এদিন বিহালী সমষ্টিত ঘূৰি আছো, ৰাইজৰ মাজত খুব উৎসাহ দেখিছোঁ আৰু মই দৃঢ় হৈছোঁ বা মই এতিয়ালৈকে মোৰ যিখিনি এক্সপিৰিয়েঞ্চ হ'ল ভাল ভোটত আমি এই উপনিৰ্বাচনত বিহালী সমষ্টিত জয়লাভ কৰিম। তেওঁলোকেতো কয়হে গোটেই অসমত জিকিছিলে তেওঁলোক তিনিটা সমষ্টিত, আমি জিকিছিলোঁ এঘাৰটা সমষ্টিত, কিয় পাহৰি যায় তেখেতলোকে এইটো নাজানো। তেখেতলোকে জিকিছিলে চৈধ্যটাৰ তিনিটাত আৰু আমি চৈধ্যটাৰ এঘাৰটাত জিকিছিলোঁ। কেইদিনমানৰ আগতো হাৰিয়ানাত জিকিলোঁ বুলি উৎপাত কৰি থকা নাছিল জানো, তেওঁলোকে সেইদিনাখন খানা ৰেডি কৰা নাছিল জানো। অলপ দিনৰ আগত যেতিয়া মধ্যপ্ৰদেশৰ ৰাজস্থানৰ ইলেকশ্যন হৈছিলে সেইদিনাখনতো তেওঁলোকে ৰাজীৱ ভৱনত খানাৰ ব্যৱস্থা কৰিছিল, তেওঁলোকৰ খানা খাবলৈ লাষ্টত কোনো নাথাকে। গতিকে তেওঁলোকে ডাঙৰ কথা কয়, আমি ডাঙৰ কথা নকওঁ, আমি জিকিম, ৰাইজক ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ, ৰাইজক সহায় কৰিবলৈ যিমান পাৰোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে যত্ন কৰিছোঁ। গতিকে ৰাইজৰ আশীৰ্বাদ আমাৰ সম্পদ, এই সম্পদ লৈ আমি ইলেকশ্যনত জয়লাভ কৰিম। ক'ৰবাত ইলেকশ্যন হাৰা জিকা থাকে। এতিয়া আপুনি মোক কওক যে মই এদিনো নোযোৱাকৈ এদিন গৈছিলোঁ, মোৰ সমষ্টিত এদিন গৈছিলোঁ আৰু মই 77,000 ভোটৰ ব্যৱধানত মোৰ সমষ্টিত জয়লাভ কৰিছিলে। জাগীৰোড সমষ্টিৰ যদি আপোনালোকে ৰেকৰ্ডটো চাই, মইতো জানে আপোনালোকে মই যোৰহাটতে আছিলোঁ, মোৰ সমষ্টিত মই এদিন কেম্পেইন কৰিছিলোঁ। এদিন কেম্পেইন কৰাৰ পাছতো জাগীৰোড সমষ্টিত বিজেপিয়ে 77,000 ভোটৰ ব্যৱধানত আগুৱাইছিল। গতিকে ক'ৰবাত ভাল হৈছে ক'ৰবাত বেয়া হয় তেনেকৈ থাকিব, কিন্তু এইবাৰ ভাল হ'ব। ৰণকৌশল নাই, মানুহৰ লগত আছোঁ, মানুহৰ লগত থকাটোৱে আমাৰ ৰণকৌশল, মানুহৰ আশীৰ্বাদ বিচৰাটোৱে আমাৰ ৰণকৌশল, বেলেগ কোনো ৰণকৌশল নাই।